মই উপস্থিত আছো মঙলদৈ ছপাই নেহেরু ময়দান খেলপথাৰত আৰু এইখন খেলপথাৰত দেখিবলৈ পোৱা গৈছে মঙলদৈ কিছু যুৱক যুৱতীয়ে নাম কীৰ্তন কৰিছে আৰু তেওঁলোকে ভগৱানক আৰাধনা কৰিছে আচলতে এয়া দেখুৱাইছোঁ একাংশ মঙলদৈ কি বহু যুৱক যুৱতীয়ে আচলতে ভগৱানক আৰাধনা কৰিছে আমি এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ এই যুৱক যুৱতীসকলে মঙলদৈ ছপাই এই যিখন খেলপথাৰ এবাৰ খেলপথাৰখন দেখুৱাইছোঁ এই খেলপথাৰত আজি প্ৰায় ডেৰ বছৰ ধৰি কচৰত কৰিছে অনুশীলন কৰিছে দৌৰা জঁপিওৱা এইসমূহৰ কচৰত কৰিছিল আৰু যিহেতু 19 অক্টোবৰত যুৱক যুৱতীসকলৰ দৰঙৰ যুৱক যুৱতীসকলৰ শাৰীৰিক পৰীক্ষা হ'ব আৰু এই শাৰীৰিক পৰীক্ষাত ভাগ ল'বৰ কাৰণে এই খেলপথাৰখনত অনুশীলন কৰিছিল আৰু আজি তেওঁলোকে সামৰণি মাৰিছে তেওঁলোকৰ অনুশীলন আৰু সামৰণি মৰাৰ পিছত এতিয়া ভগৱানক প্ৰাৰ্থনা কৰিছে তেওঁলোকে নাম কীৰ্তন কৰিছে যাতে তেওঁলোকে ফলাফল ভাল ফলাফল দিব পাৰে ইয়াৰ লগে লগে এটা কথা ক'ব লাগিব যে অকল হিন্দু যুৱক যুৱতীয়ে নহয় বহুকেইগৰাকী মুছলিম মুছলমান সম্প্ৰদায়ৰ যুৱক যুৱতীয়েও এই ইয়াৰ আৰাধনাত ভাগ লৈছে ভগৱানক প্ৰাৰ্থনা কৰিছে তোমাৰ নামটো কি আজি দেখিছোঁ ভগৱানক আৰাধনা কৰিছে কিহৰ কাৰণে আমি যাতে চবে একেলগে সফল হওঁ সেইকাৰণে অসমৰ কাৰণে কেইটা তোমালোকে অনুশীলন কৰিছিলা বুজা নাই ইয়াতে দৌৰি আছোঁ আমি ইয়াতে 6 মাহমান হ'ল দৌৰি আছোঁ আৰু বহুতে আছে মানে 1 বছৰ বেছিয়ে হ'ল দৌৰি আছে আৰু বহুতবাৰ দিছিলোঁ বহুতবাৰ দৌৰিছোঁ প্ৰেক্টিছ কৰিছোঁ এইবাৰ মানে 6 মাহমান হ'ল প্ৰেক্টিছ কৰি দৰং ওদালগুৰিৰ যুৱক যুৱতীসকলৰ 19 অক্টোবৰত শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই শাৰীৰিক পৰীক্ষাত অংশগ্ৰহণ কৰিব ভাগ ল'বৰ কাৰণে এইসকল যুৱক যুৱতী তেওঁলোকে অনুশীলন কৰিছিলে এই খেলপথাৰখনত আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে অনুশীলন তেওঁলোকে সামৰণি মাৰিছে অনুশীলনৰ পিছত ভগৱানক প্ৰাৰ্থনা কৰিছে যাতে অনুশীলন কৰাৰ পিছত যাতে ফলাফল ভাল হওক এবাৰ নাম কীৰ্তনৰ মাজলৈকে যাব বিচাৰিছোঁ যাম যুৱকসকল আছে কথাবলৈ চেষ্টা কৰিম আচলতে এক ব্যতিক্ৰমী পদক্ষেপ তেওঁলোকৰ কাৰণ যুৱক যুৱতীসকলে যাতে ভাল আচলতে ফলাফল লাভ কৰিব পাৰে তাৰ কাৰণে এই ধৰণে তেওঁলোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে নাম কীৰ্তন কৰিছা নাম কীৰ্তন কৰিছা এইখন খেলপথাৰ সদায় তোমালোকে অনুশীলন চলোৱা এখন আজি আমি এইখন কীৰ্তন কৰিছোঁ যাতে আমাৰ অহা ইণ্টাৰভিউ পিনে সকলোৰে ভাল হয় তাৰ বাবে আমি আজি ভগৱানৰ ওচৰত এখন জড়িছোঁ কিমান ল'ৰা ছোৱালী ইয়াতে আমাৰ মিনিমাম গধূলি ৰাতিপুৱা মিনিমাম 250-300 ল'ৰা ছোৱালী ইয়াতে সদায় অনুশীলন কৰে হয় আজি নাম কীৰ্তন কৰিছোঁ আমাৰ আগন্তুক যিটো আমাৰ শাৰীৰিক পৰীক্ষা হ'ব তাৰ কাৰণে যাতে ভগৱানে মংগল কৰে সকলোৰে তাৰ কাৰণে আমি ফিল্ডখনত নাম কীৰ্তন অলপ কৰিছোঁ আচলতে এইসকল যুৱক যুৱতী এক ব্যতিক্ৰমী প্ৰচেষ্টা তোমালোকৰ ভগৱানৰ ওচৰত সেৱা জনাই আগবাঢ়িব বিচাৰিছোঁ কাৰণ আমি এই ফিল্ডখনত ইমানখিনি কষ্ট কৰি আছোঁ যাতে গুৰু মানিছোঁ এই ফিল্ডখনক এই গুৰু মানে এই গুৰুক এখন হৰাই দি কিনে আমি আগন্তুক ইণ্টাৰভিউ দিব যাব ওলাইছোঁ গোটেইখিনি তাতে যাতে আমাৰ গোটেইখিনি জয়যুক্ত হৈ আহি কিনে দেশ মাতৃ সেৱা কৰিব পাৰোঁ অসম পৰিচয় এখন নিকা অসম আকৌ ধুনীয়া সস্ত তুলিব পাৰোঁ আৰু হেমন্ত বিশ্ব শৰ্মাৰ তেওঁৰে আমাৰ এইখিনি যিখিনি নিকা কৰি আছে তেওঁক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমিও কথা দিছোঁ যেতিয়া আমি সক্ষম হওঁ ইমান দিনত কষ্ট কৰি আহিছোঁ তেতিয়া আমি অসমখনক আৰু আগুৱাই যাব চেষ্টা কৰিম নিশ্চয়কৈ অসম আৰক্ষীৰ পৰীক্ষাত এইসকল যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব আৰু পৰীক্ষাত অংশগ্ৰহণ কৰাৰ পূৰ্বে কি ধৰণে তেওঁলোকে সাজু হৈছে এয়া দেখুৱাইছোঁ মঙলদৈ ছপাইৰ দৃশ্য মঙলদৈ ছপাইৰ এইধৰণে যুৱক যুৱতীসকল তেওঁলোকে অনুশীলন কৰিছে যাতে ভাল তেওঁলোকে ফলাফল লাভ কৰিব পাৰে আৰু আছে যুৱক যুৱতীসকল আছে তোমাৰ ঘৰ ক'ত মোৰ ঘৰ চিপাজাৰ মই ইয়াতে গৰম চকত ভাড়া থাকোঁ কি পঢ়ি আছা মই বি এ কৰি আছোঁ 3rd ছেম আৰু নাৰ্ছিং কমপ্লিট কৰিছোঁ পঢ়াৰ লগতে অনুশীলনো কৰি গৈছে অসম আৰক্ষীত ইণ্টাৰভিউ দিবৰ কাৰণে সাজু ইয়াতে 2 মাহ হ'ল এই কষ্ট কৰি আছোঁ কিবা হয় এতিয়া কষ্টৰ ফল পালে হ'ল আৰু মোৰ ঘৰ ছপাই গধিয়াপাৰা আমি প্ৰস্তুতি ভালেই চলাইছোঁ ভগৱানে আশীৰ্বাদ ল'বৰ কাৰণে আজি সদায় আগবঢ়াইছোঁ ইয়াতে ভগৱানে ভাল কৰিছে সকলো মোৰ হৈছে 5 মাহমান হৈছে বাৰু
আমাৰ ওদালগুৰিত হ'ব, দৰং আৰু ওদালগুৰি ডিষ্ট্ৰিক্টৰ তাতে হ'ব। ইয়াতে কিমান ছোৱালী ইয়াতে আছে, ইয়াতে কনফিডেন্ট অনুশীলন কৰা আছো 30-45 জন। নিশ্চয়কৈ পুনৰ কৈছোঁ যে আচলতে 19 অক্টোবৰত অনুষ্ঠিত হ'ব যুৱক যুৱতীসকলৰ শাৰীৰিক পৰীক্ষা, আৰু এই শাৰীৰিক পৰীক্ষা দৰং জিলাৰ যিসকল যুৱক যুৱতীসকলৰ শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হোৱাৰ পূৰ্বে আমি দেখুৱাইছোঁ যে আচলতে এইসকল যুৱক যুৱতী সাজু হৈছে তেওঁলোকে শাৰীৰিক পৰীক্ষাত অংশগ্ৰহণ কৰিব পৰাৰ কাৰণে, লগতে তেওঁলোকে ভগৱানক আৰাধনা কৰিছে যাতে ভাল হয় ফলাফল। ইয়াৰ লগতে ক'ব লাগিব যে অকল হিন্দু যুৱক যুৱতীয়ে নহয়, মুছলিম যিসকল যুৱক যুৱতী, ইছলাম ধৰ্মীয় যিসকল যুৱক যুৱতী আছে সেইসকলো আহিছে, আহি তেওঁলোকে ভগৱানক আৰাধনা কৰিছে আৰু মাহ প্ৰসাদ আগবঢ়াইছে। পুনৰ কৈছোঁ, এক পূজাৰ পূৰ্বে এক ব্যতিক্ৰমী দৃশ্য, ব্যতিক্ৰমী পৰিৱেশ যিহেতু, কাৰণ এফালে যদি দুৰ্গা পূজাৰ প্ৰস্তুতি চলিছে, আনফালে দেখিবলৈ পোৱা গৈছে এই যুৱক যুৱতীসকলৰ প্ৰস্তুতি চলিছে তেওঁলোকৰ এটা চৰকাৰী চাকৰি পোৱাৰ কাৰণে। বিশেষকৈ অসম আৰক্ষীৰ যি পৰীক্ষা অনুষ্ঠিত হ'ব, এই পৰীক্ষাত যাতে ভাল ফলাফল লাভ কৰিব পাৰে তাৰ কাৰণে এইসকল যুৱক যুৱতীয়ে প্ৰায় 1.5 বছৰ ধৰি এই খেলপথাৰখনত অনুশীলন কৰিছিলে। বৰ্তমান অনুশীলন আজিৰ পৰা সামৰি মাৰিছে, আৰু অনুশীলন সামৰি মৰাৰ পিছতে তেওঁলোকে দেখিবলৈ পোৱা গৈছে যে যিসকল যুৱক যুৱতী তেওঁলোকে ভগৱানক প্ৰাৰ্থনা কৰিছে, পূজা অৰ্চনা কৰিছে যাতে যি আগন্তুক যি পৰীক্ষা অনুষ্ঠিত হ'ব, যি শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব, তাত যাতে ভাল ফলাফল দেখুৱাব পাৰে তাৰ কাৰণে ভগৱানক আৰাধনা কৰা দেখিবলৈ পোৱা গৈছে মঙলদৈ চপাই এইখন নেহেৰু মৈদান খেলপথাৰত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।